1948 চনতে স্থাপিত হোৱা নগাঁও জিলাৰ বিহত্ৰ ৰাইডিঙে অঞ্চলৰ অগ্ৰণী শিক্ষা অনুষ্ঠান হলিৰাম শইকীয়া উচ্চতৰ মাধ্যমিক বিদ্যালয় চলিত বৰ্ষত 75 সংখ্যক বৰ্ষত ভৰি দিলে। এই উপলক্ষে যি 75 সংখ্যক বৰ্ষ উপলক্ষে মহাৰাজ জয়ন্তীৰ যি সামৰণি অনুষ্ঠান কালিৰে পৰা অনুষ্ঠিত হৈছে। ইতিমধ্যে আজি বৰ্তমান এক শোভাযাত্ৰা উলিয়াইছে দ্বিতীয় দিনা কাৰ্যসূচী, আৰু দ্বিতীয় দিনা ইয়াত আহি উপস্থিত হৈছে অসম চৰকাৰৰ স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্ত ডাঙৰীয়াৰ লগতে বিধায়ক ৰূপ শৰ্মা। মই মন্ত্ৰীগৰাকীক অনুভৱ কৰিছো, আৰু ইয়াত যিখিনি প্ৰাক্তন ছাত্ৰ ছাত্ৰী ইয়াত একত্ৰিত হৈছে তেখেতসকলে আমি আশা কৰিছো বিদ্যালয়খনৰ উত্তৰোত্তৰ কামনা কৰিব। তেখেতসকলৰ সামৰ্থ্য অনুসৰি আৰ্থিক কথা কোৱা নাই, অন্যান্য ধৰণে স্কুলখনক যাতে কণ্ট্ৰিবিউট কৰিব পাৰে, যাতে আমাৰ পিছৰ জেনেৰেশ্যনে এইখন স্কুলত আমাতকৈও ভালকৈ পঢ়িবলৈ আহিব পাৰে, মই এইখিনি আশা কৰিছো। বৃহত্তৰ ৰাইডিঙা অঞ্চলৰ এখন আচলতে একমাত্ৰ উচ্চ শিক্ষা অনুষ্ঠান, সেইটো সকলোৱে জানে। এখন অতি পুৰণি আৰু এখন একমাত্ৰ উচ্চ শিক্ষাৰ অনুষ্ঠান, গতিকে ইয়াক সুন্দৰকৈ গঢ় দিব লাগিব। মাননীয় বিধায়ক ৰূপক শৰ্মা ইয়াত বিধায়ক হৈ আহি আছে, এতিয়াও আছে, এই স্কুলখন অতি ভাল হ'ব। ধন্যবাদ। বিধায়ক ৰূপক শৰ্মা আছে, সামৰণি অনুষ্ঠানৰ দ্বিতীয়টো দিন কি ক'ব? ৰাইডিঙীয়া হলিৰাম শইকীয়া উচ্চতৰ মাধ্যমিক বিদ্যালয় মহাৰাজ জয়ন্তী, এই অঞ্চলটোৰ ৰাইজ প্ৰাক্তন ছাত্ৰ ছাত্ৰীসকলে সকলোৱে খুব উৎসাহেৰে এই কাৰ্যসূচী পালন কৰিছে। আজি সাংস্কৃতিক শোভাযাত্ৰা আমি ইতিমধ্যে মাননীয় মন্ত্ৰী আমাৰ কেশৱ মহন্ত ডাঙৰীয়াৰ লগত আমি একেলগে শপত গ্ৰহণ কৰিলোঁ। মই প্ৰথমতে মই খুব শ্ৰদ্ধাৰে কওঁ দিছোঁ যিসকলৰ উদ্যোগত এই বিদ্যালয়খন প্ৰতিষ্ঠা হৈছিলে, আৰু এই বিদ্যালয়খনৰ পৰাই যোৱা সময়ছোৱাত বহুত আজি প্ৰাক্তন ছাত্ৰ ছাত্ৰীয়ে অকল ভাৰতবৰ্ষত নে ভাৰতবৰ্ষৰ বাহিৰতো প্ৰতিষ্ঠা লাভ কৰিছে। গতিকে এইখন বিদ্যালয় হৈছে এই অঞ্চলৰ প্ৰাণ কেন্দ্ৰ স্বৰূপ, গতিকে এই বিদ্যালয় মই উত্তৰ কামনা কৰিছোঁ। আপোনাৰ নতুন সমষ্টিৰে বা বিদ্যালয়খন অন্তৰ্ভুক্ত হৈছে? সমষ্টি পুনৰুদ্ধাৰ হোৱাৰ পাছত এই বিদ্যালয়খন আমাৰ সমষ্টিত অন্তৰ্ভুক্ত হৈছে। গতিকে আমি ইতিমধ্যে আন্তঃগাঁথনি কাম আৰম্ভ কৰি দিছোঁ। মই দেখা পাইছে এই স্কুলখন জাকতিলিকা হ'ব, ছাত্ৰ ছাত্ৰীক সংখ্যাও পাৰিব, আৰু ইয়াৰ ফলাফলো ভাল পাম বিশ্বাস। ন পুৰণি ছাত্ৰ ছাত্ৰীৰ মিলন ঘটিছে বুলি ক'ব লাগিব এইখিনি। এখন যেতিয়া স্কুলত যেতিয়া মহাৰাজ জয়ন্তী হওক, সোণালী জয়ন্তী হওক, ন পুৰণি ছাত্ৰ ছাত্ৰী এখন যথেষ্ট অৱদান থাকে, আৰু এই বিদ্যালয়তে আমি দেখা পাইছে যে দূৰ দূৰৰ পৰা ছাত্ৰ ছাত্ৰীসকল আহিছে, খুব উৎসাহেৰে আহিছে, আৰু ইয়াত তেওঁলোকে অকল অহাই নহয় সহযোগ কৰিছে। গতিকে তেওঁলোকক মই ধন্যবাদ জনাইছো। আজি বহুতেই ভাল লাগিছে যে ন পুৰণি ছাত্ৰ ছাত্ৰীসকল ইয়াত আহি উদুলি মুদুলি কৰিছে, আমি ইয়াত আমাৰ আত্মহাৰা হৈ গৈছো। গতিকে আজিৰ পৰা আমি এইটো কথা আমি নিশ্চিত যে স্কুলখনে অনাগত দিনত এটা ভাৰতবৰ্ষৰ ভিতৰত এখন উজ্জ্বল তাৰকা হৈ গৈ উঠিব তাৰ কামনা কৰিছো, আৰু সেইটো আজি আশা কৰিছো আজিৰ দিনত। হয়, মোৰ প্ৰতীক্ষা দেখা গৈছে সামগ্ৰিক পৰিৱেশ এক উখল মাখল পৰিৱেশ, যিহেতু বিদ্যালয়খনে যি মহাৰাজ জয়ন্তী বৰ্ষৰ বাবে যি সামৰণি অনুষ্ঠান আজি কালিৰে পৰা দুদিনীয়া তিনিদিনীয়া কাৰ্যসূচী অনুষ্ঠিত হৈছে, আজি দ্বিতীয়টো দিন, আৰু দ্বিতীয়টো দিনত এনেদৰে এক উখল মাখল পৰিৱেশ মোৰ প্ৰতীক্ষা দেখুৱাই গৈছে সামগ্ৰিক পৰিৱেশ। যি শোভাযাত্ৰা, এই শোভাযাত্ৰা কাৰ্যসূচীত অংশগ্ৰহণ কৰিছে অসম চৰকাৰৰ স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তৰ লগতে সদৰ বিধানসভা সমষ্টিৰ বিধায়ক ৰূপ শৰ্মা, আৰু যি পৰিৱেশ শোভাযাত্ৰা পৰিৱেশ এক উখল মুখল পৰিৱেশ, ন পুৰণি ছাত্ৰ ছাত্ৰীৰ মহামিলন ঘটিছে, যিহেতু 1948 চনতে এই বিদ্যালয়খনৰ প্ৰতিষ্ঠা লাভ কৰিছিলে, আৰু চলিত বৰ্ষত এইবাৰ তেওঁলোকে 75 সংখ্যক বৰ্ষত বহিলে, আৰু এনেদৰে বৰ্তমান এক উখল মুখল পৰিৱেশে বিৰাজ কৰিছে। মোৰ সতীৰ্থই দেখুৱাই গৈছে সামগ্ৰিক পৰিৱেশ, বিভিন্ন ধৰণৰ ভাগৱত পাঠ চলিছে, তাৰ লগতে ছাত্ৰ ছাত্ৰীসকলে এয়া দেখুৱাইছে চন্দ্ৰযানৰ আহিত তেওঁলোকে নিৰ্মাণ কৰিছে বিভিন্ন ধৰণৰ, আৰু তাৰ লগে লগে ভাৱৰীয়া যিসকল শ্ৰীকৃষ্ণৰ কেলিগোপাল নাটৰ ভাৱৰীয়া সেইসকলো আহিছে, বিভিন্ন ধৰণৰ যি মহাৰাজ জয়ন্তী উপলক্ষে বিভিন্ন ধৰণৰ এই ভাওনা দৃশ্যও দেখুৱাইছে। এক উখল মাখল পৰিৱেশ বুলি ক'ব লাগিব। আচলতে তিনিদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচী আয়োজন কৰা হৈছে, আৰু আজি দ্বিতীয়টো দিন, আৰু দ্বিতীয়টো দিনৰ যি শোভাযাত্ৰা ইতিমধ্যে মুকলি কৰা হৈছে, আৰু মুকলি কৰিলে অসম চৰকাৰৰ স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্ত আৰু বিধায়ক ৰূপক শৰ্মায়ে।